হেল্ল' ষ্টুডেণ্টছ, মোৰ লাষ্ট ভিডিঅ'টোত মই ডিছকাছ কৰিছোঁ মাল্টিপ্লিকেশ্যনৰ এটা শ্বৰ্ট ট্ৰিকৰ বিষয়ে। মানে কিছুমান স্পেচিফাইড নাম্বাৰ লৈছিলোঁ, সেই নাম্বাৰখিনি কেনেকৈ মাল্টিপ্লাই কৰে আমি সেইটো চাইছিলোঁ। আজি আমি ডিছকাছ কৰিম স্কুৱেৰিঙৰ এটা ট্ৰিকৰ বিষয়ে, মানে স্কুৱেৰিং বা এটা সংখ্যাৰ বৰ্গ কেনেকৈ কৰা হয়। ছাপ'জ মই সংখ্যা এটা ধৰি ল'লোঁ 32, 32ক আমি স্কুৱেৰ কৰিব লাগে। চ' কেনেকৈ কৰিম? 30 + 2 × 30 + 32। চ' ইয়াত 30 স্কুৱেৰ হ'ব। 30 স্কুৱেৰ মানে হয় 900 প্লাছ 2 × 30 + 32 মানে 62 হ'ব, ইকুৱেল টু 900 + 124। চ' এনচাৰটো ওলাব 1024। তেনেকৈ আৰু এটা যদি চাওঁ, 36 স্কুৱেৰটো হ'ব 35 স্কুৱেৰ + 35 + 36 × 1, ইকুৱেল টু কি হ'ব? 35 স্কুৱেৰ মানে 5 × 5 = 25 আহিলে। ইফালে তোমাৰ 3 × 4 = 12, 1 × 2 = 5, প্লাছ 35 + 36 = 71। চ' ইয়াত আহিব 6 9 1 2 9 6। এতিয়া আমি এই প্ৰব্লেমবোৰ একচুৱেলি কেনেকৈ কৰি আছোঁ সেইটো জানিব লাগিব। মই কিছুমান ষ্টেপ দি আছোঁ, সেই ষ্টেপবোৰ আমি কেনেকৈ কৰিছোঁ সেইটো চাওঁ। ফাৰ্ষ্টতে মই কৰিছিলোঁ 32 স্কুৱেৰ। 32 স্কুৱেৰত আমি কি লৈছিলোঁ? দুটা নাম্বাৰ লৈছিলোঁ, 30 আৰু 32। কিয় লৈছিলোঁ সেইটো চোৱা। 32 এটা নাম্বাৰ দিয়া আছে, ইয়াক আমি স্কুৱেৰিং কৰিম। স্কুৱেৰিং কৰোঁতে আমি কি চাম? 32ৰ ওচৰত এনেকুৱা এটা নাম্বাৰ যোনটো কি হৈ আছে, যোনটো 5ৰে হৰণ কৰিব পাৰি, সেই সংখ্যাটো হৈছে 30। আৰু 32 সংখ্যাটো নিজেই 32। এতিয়া আমি যেতিয়া 32 স্কুৱেৰ কৰিম, তেতিয়া তোমাৰ কি হ'ব? তাৰ ওচৰত থকা যোনটো সংখ্যা 5ৰে হৰণ কৰিব পাৰি সেই সংখ্যাটোক স্কুৱেৰ কৰিম। প্লাছ আমি চাব লাগিব ইহঁতৰ ডিফাৰেঞ্চটো কি। ডিফাৰেঞ্চটো হৈছে তোমাৰ 2। গতিকে 2 লিখিলোঁ, তাৰপাছত এই সংখ্যা দুটা কি কৰিম? যোগ কৰিম। 30 + 32 ইকুৱেল টু কি হ'ব? 900। 30 স্কুৱেৰ মানে 900 + 2 × 62 ইকুৱেল টু 900 + 2 × 62 মানে হ'ব 124। 900 + 124 ইকুৱেল টু 1024। তেনেকৈ যদি আৰু এটা চাওঁ, 30 নালাগে, মই চাইছোঁ 73 স্কুৱেৰ। 73 স্কুৱেৰ কৰোঁতে কি চাম চোৱা, নাম্বাৰ দুটা হ'ব 70 আৰু 73, ডিফাৰেঞ্চটো হৈছে 3। এতিয়া আমি কি কৰিম? 70 স্কুৱেৰ + 3 × 70 + 73 হ'ব কি? 70 স্কুৱেৰ মানে হ'ব 7 × 7 = 49, 0 ডাবল হৈ যাব নাম্বাৰটো 4900 + 3 × 0 + 3 তিনি থাকিব, 7 + 3 = 7 আহিব 143 ইকুৱেল টু 4900 + 9 3 14 = 42, 429, চ' আহিবগৈ 5329। নেক্সট যদি আৰু চাওঁ, ছাপ'জ ধৰি ল'লোঁ 94 স্কুৱেৰ, আমি নাম্বাৰ দুটা ল'ম 90 আৰু 94, হ'ব কি চোৱা? 90 স্কুৱেৰ + 4 × যিহেতু ইহঁতৰ ডিফাৰেঞ্চটো 4, সেইটো কাৰণে 4 লিখিছোঁ ইয়াত, 90 + 94 ইকুৱেল টু কি হ'ব? 90 স্কুৱেৰ মানে 8100 + 4 × 4 = 0, 4 আহিব নহয় না 18, 8 ইকুৱেল টু 8100 + 4 × 4 = 16, 72 + 1 = 73। চ' ইয়াত হ'ব 6 3 8 8 8 8 3 6। এতিয়া নেক্সট আমি চাওঁ 53 স্কুৱেৰ। চ' 53 স্কুৱেৰ যদি হয় তেতিয়া কি হ'ব? 50 স্কুৱেৰ + 3 × 50 + 53 গ'লো কি ল'ব? 2500 + 3 × 103, 2500 +
তিনি গুণ তিনি শূন্য ন, সো কি আহিব 2809। তো ইয়াত চাবা এই ট্রিকটোত আমি কি দেখালো, মাজত এডিশন আছে, সো আমি ইয়াত এডিশন দেখাইছো কিন্তু সাবট্রেকশন দেখুৱা নাই। সাবট্রেকশনটো মোৰ আজি ভিডিওত নেদেখুৱাও, মোৰ নেক্সট ভিডিওটোত সাবট্রেকশনৰ বিষয়েও দেখুৱাম। সো আজি তোমালোকে কি গম পালা যে স্কোয়ারিং এটা কেনেকৈ অতি সহজতে কৰিব পাৰি কম সময়ৰ ভিতৰতে। এতিয়া বাকিবোৰ ভিডিওবোৰ পাই থাকিবলৈ মোৰ ভিডিওটো লাইক কৰিবা, লগতে আমাৰ চেনেলটো যোনটো আছে যদি সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব কৰি ল'বা, আৰু মোৰ ভিডিওটো শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা। থেংক ইউ।